এসআই জুনমণি ৰাভাৰ মৃত্যুক লৈ বৰ্তমান সময়ত জল্পনা কল্পনা অব্যাহত আছে বৰ্তমান সময়ত গ্ৰাফিক্সৰ সহায়ত অধিক তথ্য জনাইছো জুনমণি ৰাভাৰ আজি মৃত্যুৰ তদন্তৰ সম্পূৰ্ণৰূপে CBIক আৰক্ষীৰ তৰফৰ পৰা অৰ্পণ কৰা হৈছে এতিয়াৰ পৰা CBIয়ে তদন্ত চলাব বৰ্তমান সময়ত CIDয়ে তদন্ত চলাই আছিল কিন্তু DGP জিপি সিংৰ তৰফৰ পৰা আজি সংবাদমেলত ঘোষণা কৰা হৈছে যে জুনমণি ৰাভাৰ সমগ্ৰ বিষয়টো তদন্ত CBIয়ে কৰিব ইয়াৰ মাজতে কেইবাগৰাকীও আৰক্ষীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱা হৈছে আভাজ্যোতি রাভা সঞ্জীব বড়া মনোজ রাজবংশী ভাস্কর কলিতা আদিক রিজার্ভ কোর্স করা হয়েছে ইয়ারে ওসি আছে ইয়াত এসআই আছে ASP আছে তেওঁলোকৰ বিৰুদ্ধেও যথেষ্ট গুরুতর অভিযোগ উত্থাপিত হৈছিল আনহাতে ASP রূপজ্যোতি কলিতাকো রিজার্ভ ক্লোজ করা হয়েছে শাস্তিমূলক ব্যবস্থা গ্রহণ করা হয়েছে সমগ্র বিষয়টুক লৈ আটাইতকৈ ডাঙৰ কথাটো হৈছে এই সমগ্র ঘটনার লগত নাম হাঙুর খাই পৰিছিল নগাঁৱৰ তদানীন্তন SP লীনা দলেক আজি হাইলাকান্দিলৈ বদলি করা হয়েছে ইয়াক লৈ জনতার মানত আছে যে লীনা দলের উপর কিয় এতিয়ালৈকে কোনো ব্যবস্থা গ্রহণ করা হওয়া নাই লক্ষিমপুরের SP হিসাবে আজি দায়িত্ব অর্পণ করা হয়েছে আনন্দ মিশ্রক যথেষ্ট রদবদল হয়েছে হাল সলনি হয়েছে SP সলনি করা হয়েছে কিন্তু লীনা দলের ভূমিকাক লৈ আজিও যথেষ্ট প্রশ্নর অবতারণা হয়েছে ইতিমধ্যে আমি আপোনালোকক কৈছিলোঁ যে জনতাৰ মাজতো সামাজিক মাধ্যমতো আৰু আপোনাৰ মনতো হয়তো প্ৰশ্ন আছে যে নগাঁৱৰ প্ৰাক্তন আৰক্ষী অধীক্ষক লীনা দলে কিয় বৰ্তমানলৈকে তদন্তৰ আওতালৈ অনা হোৱা নাই গ্ৰাফিক্সৰ সহায়ত সেই তথ্য 888ৰ দৰ্শকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছোঁ নগাঁৱৰ প্ৰাক্তন আৰক্ষী অধীক্ষক লীনা দলেৰ ভূমিকাক লৈ আজি প্ৰশ্নৰ সৃষ্টি হৈছে কিয়নো জুনমণিৰ মাতৃৰ তৰফৰ পৰা বহু কথা উল্লেখ কৰা হৈছিলে লীনা দলেৰ আজ প্রশ্ন করা হয়েছে প্রশ্ন এক আজি আমি প্রথমটো প্রশ্ন করছো লীনা দলের সন্মতি অবিহনে জুনমণিয়ে অভিযান চলাব পারিলে জানো পারে জানো সেই যে অভিযান জুনমণিয়ে চলাইছিলে তাত অনুমতি আছিল নে নাই প্রশ্ন দুই জুনমণির মাতৃৰ তৰফৰ পৰা এজাহাৰত বহু কথা উল্লেখ কৰা হৈছে আমি আপোনালোকক সেই তথ্যও জনাবলৈ চেষ্টা কৰিছোঁ প্ৰশ্ন চাৰি নগাঁও আৰক্ষীৰ প্ৰতিবেদনত কিয় লীনা দলেৰ বা আৰক্ষী বিষয়াসকলৰ নাম এতিয়া নাইকিয়া হৈ পৰিছে এই প্ৰশ্ন উত্থাপিত হৈছে সমান্তৰালভাৱে আমি আপোনালোকক জনাই আছোঁ প্ৰশ্ন পাঁচ এই আমি আঠটাকৈ প্ৰশ্ন এই মুহূৰ্তত সন্মুখলৈ আহিছে প্ৰশ্ন পাঁচ হৈছে যে আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলৰ ওপৰত প্ৰকৃততে তদন্ত চলিবনে নচলে এই প্ৰশ্ন উত্থাপিত হৈছে প্ৰশ্ন ছয় লীনা দলে জুনমণিৰ গোচৰৰ সম্পৰ্কত লক্ষিমপুৰ আৰক্ষী অধীক্ষকক কি কৈছিলে কিয়নো যিহেতু সেই সময়ৰ SP আৰু লীনা দলৰ মাজত কথা হৈছিলে তেওঁলোকৰ মাজত কি বাৰ্তালাপ হৈছিল ইয়াৰ তদন্ত হ'বনে নহয় বগালবৰাৰ নাও বৈচাত কিদৰে নকল সোণৰ বেহা বা জালনোটৰ বেহা চলি আছে আৰক্ষী এইবিলাক কথা নাজানে নেকি এই প্ৰশ্ন উত্থাপিত হ'ব আৰু জুনমণিৰ পৰিয়ালে ন্যায় পাবনে নাপায় এই আঠটা প্ৰশ্ন এই মুহূৰ্তত জনতাৰ মাজত উত্থাপিত হৈছে আমি পুনৰবাৰ এই প্ৰশ্নকেইটা এটা এটাকৈ ফুল স্ক্ৰীণত আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ লীনা দলের ভূমিকাক লৈ বহু প্রশ্ন উত্থাপিত হৈছে নগাঁৱৰ প্রাক্তন আরক্ষী অধীক্ষকগৰাকীৰ ভূমিকাক লৈ এই কারণেই প্রশ্ন উত্থাপিত হৈছে যে সমগ্র ঘটনা বর্তমান সময়ত সন্দেহৰ আবর্তন প্রশ্ন এক লীনা দলের সন্মতি অবিহনে জুনমণিয়ে অভিযান চলাব পাৰে জানো যেহেতু এই অভিযান আন প্রান্তত গৈ চলা হৈছিল আৰু এই কথা SPয়ে গম পোৱা নাছিল নেকি লীনা দলেক CBIয়ে জেৰা চলাব CBIয়ে জেৰা চলাব নে নাই এই প্ৰশ্ন উত্থাপিত হৈছে নগাঁও আৰক্ষীৰ প্ৰতিবেদনত কিয় নাম নাইকিয়া হ'ল আৰক্ষী বিষয়াজনৰ যি আৰক্ষীৰ প্ৰতিবেদন দিছে FIR দিছে তাত নাম নাইকিয়া হৈ পৰিছে আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ ওপৰত প্ৰকৃত তদন্ত হ'বনে নহয় এই প্ৰশ্ন নহয় এই প্ৰশ্ন সকলোৰে মাজত আছে লীনা দলে জুনমণিৰ গোচৰৰ সম্পৰ্কত লক্ষিমপুৰৰ সেই সময়ৰ আৰক্ষী অধীক্ষক বেদান্ত ৰাজখোৱা কি কথা উল্লেখ কৰিছিলে এই প্ৰশ্ন উত্থাপিত হৈছে বঙালবৰা নাও বৈচা আদি যি নকল সোণ আৰু জালনোটৰ বেহা চলি আছে সেয়া কিদৰে চলি থাকিব আৰু জুনমণিৰ পৰিয়ালে ন্যায় পাবনে নাপায় ইয়াক লৈ প্ৰশ্ন উত্থাপিত হৈছে আমি আপোনালোকক এই মুহূৰ্তত এখন এজাহাৰ দেখুৱাব বিচাৰিছোঁ জুনমণিৰ পৰিয়ালে এজাহাৰ দিয়াৰ পিছত আৰক্ষীয়ে যি প্ৰতিবেদন বা এজাহাৰ প্ৰস্তুত কৰিছে তাৰ পৰা হঠাৎ এই নামসমূহ নাইকিয়া হৈ পৰিছে জুনমণিৰ মাতৃয়ে দিয়া এজাহাৰত লীনা দলেৰ নাম আছিলে অন্যান্য আৰক্ষী বিষয়াৰ নাম আছিলে আৰু এইখন আৰক্ষীয়ে দিয়া এজাহাৰৰ কপি ইয়াত চাওক ইয়াত হঠাৎ এই নামসমূহ কিয় নাইকিয়া হৈ গ'ল স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হৈছে উচ্চপদস্থ আৰক্ষী বিষয়াসকলক ৰেহাই দিয়াৰ চেষ্টা কৰিছে নেকি ইয়াত আপোনালোকে দেখিছে ইয়াত ফিউ পাৰ্চনেল অফ নগাঁও পুলিচ বুলি উল্লেখ কৰা হৈছে কিন্তু তেওঁলোকৰ নাম কিয় নাইকিয়া হৈছে এনেকুৱা বহু প্ৰশ্ন উত্থাপিত হৈছে কিন্তু জুনমণিৰ মাতৃয়ে স্পষ্টভাৱে কৈছিলে যে তেখেতৰ পুত্ৰীক হত্যা কৰা হৈছে পৰিকল্পিতভাৱে হত্যা কৰা হৈছে একাংশ উচ্চপদস্থ আৰক্ষী বিষয়াৰ বিৰুদ্ধে তেওঁ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছিলে কিন্তু হঠাৎ এই FIRৰ পৰা এই বিষয়াসকলৰ নাম নাইকিয়া হোৱাক লৈ যথেষ্ট প্ৰশ্ন উত্থাপিত হৈছে তাতোতকৈ ডাঙৰ কথা লীনা দলেক ৰদবদল কৰি আন এখন জিলাৰ দায়িত্বহে প্ৰদান কৰা হৈছে তেখেত
সিদ্ধান্তৰ ওপৰত কোনো ধৰণৰ তদন্ত এই মুহূৰ্তত হোৱা নাই। জনতাই প্ৰশ্ন কৰিব যে লীনা দলেক তদন্তৰ আওতালৈ অনা হ'ব নে নহয়। এই প্ৰশ্ন উত্থাপিত হৈছে লীনা দলেৰ ভূমিকাক লৈ। বহু প্ৰশ্ন আছিলে লীনা দলে তদন্তৰ কথা, যি অভিযান জুনমণি ৰাভাই চলাইছিলে নকল শুনক লৈ, যাক লৈ বিতৰ্কৰ সূচনা হৈছিল লক্ষীমপুৰ নাওবৈচাত, এই কথা তেওঁ গম পোৱা সঁচাকৈ নাছিল নেকি? এনেকুৱা বহু প্ৰশ্ন এই মুহূৰ্তত অসমৰ জনতাৰ সন্মুখত আছে। এন বি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।